আগে কই যা কই যাও না লাগো কিন্তু কোনে আমি যোৱাৰ পিছত উঠাই দিয়ে আৰু আকৌ দিয়ে মই তাকে কৈছোঁ আমি যে ফোনটো তোমাৰ কথা কৈ মই কৈছোঁ নেকি ভালকৈ কৈ যাওঁ তোমালোকে চাফাই ৰখাটো দৰকাৰ হৈছে না কিমান লেতেৰা কৰিছে পৰিৱেশটো কিমান বৰ্তমানটো লেতেৰা হৈছে এই জেগাটো পৰিৱেশটো চোৱা জেগাটো কিমান লেতেৰা হৈছে সেই দোকানখন চোৱা কিমান লেতেৰা হৈ থৈ গৈছে চোৱা ব্যৱসায়টো কৰি গুচি গৈছে জেগাটো লেতেৰা কৰি থৈ গ'ল কিন্তু মানুহে এইফালে খোজ পাতি যায় নে নাপায় যায় কেনেকৈ যাব মানুহ কেনেকৈ যাব আমি সঁচা কথা ক'ব গ'লে দোকানটো কৰা সময়ত অলপমান লেতেৰা হয় কাৰণ তাৰ যদি যোৱা সময়ত চব ক্লিন ঝাৰু তাৰু মাৰি চব ক্লিন কৰি থৈছোঁ কি কৰি খাম বুজি পাইছোঁ দোকানখন দিছে তোমাৰ ইমান লেতেৰা কৰি দিছে চোৱা এইটো ফুটপাথ হয় মানুহ যোৱা ৰাস্তা কিবা এতিয়া গুচাই দিছা অলপ তোমাৰ আকৌ দিবা সকলোকে কৈছোঁ মই পাৰ্চনেলি তোমাক কোৱা নাই মই কিমান দিনে আহিছোঁ তুমি ভাবা আৰু মই কিমান ভালকৈ কৈ গৈছোঁ এতিয়া দোকানখন তোমালোকে গুচাই দিয়া নহ'লে চাফা কৰি ৰাখা সেই এটাও নকৰা দোকানটো বন্ধ কৰাৰ পিছত ঝাৰু চাৰু মাৰি আমি তিনি চাৰিবাৰকৈ ঝাৰু মাৰি চাফ যিটো জৰুৰী অহা যোৱা ৰাস্তা দোকানটো লগে আছে কি নাই চাই ল'ব চাৰি এইফালে পূৰা অহা যোৱা ৰাস্তাও এনেকুৱা থাকে অহা যোৱা পূৰা ব্লক হৈ থাকে অকল তোমাক কোৱা নাই ন কোনোবাদিনা তোমাক অকলে কিবা কৈছিল পিছলে তো খোজকাঢ়া জায়গা নাই কিন্তু ফুটপাথত পিছলে ফুটপাথ পিছলে খোজকাঢ়া জায়গা নাই কিন্তু আপুনি এতিয়া এতিয়া সেইখন চাওকচোন সেইটো গুড়াটো বন্ধেই কৰি দিলে আপোনালোকে ডিউটি কৰে গাড়ীবিলাক ফুটপাথৰ পৰা নমাই দিব দিয়ে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ